সমগ্ৰ ৰাজ্যতে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে যি প্ৰতিবাদ হৈ আছে তাৰ সমান্তৰালভাৱে দুৰ্নীতিও দেখিবলৈ পোৱা গৈছে দুৰ্নৈত বৈদ্যুতিক উপ সংমণ্ডল কাৰ্যালয়ত দেখিবলৈ পোৱা গৈছে এ আই ডি এফে প্ৰতিবাদ কৰিছে আৰু স্মাৰ্ট মিটাৰৰ বিসংগতিৰে আচলতে সৰ্বসাধাৰণ ৰাইজৰ পৰা অধিক মাচুল সংগ্ৰহ কৰাৰ অভিযোগ তুলি তেখেতসকলে প্ৰতিবাদ কৰিছে আৰু মোৰ সহযোগে দেখুৱাব গোৱালপাৰা জিলাৰ চাৰিটাকৈ স্থানত এ আই ডি এফে এই যি প্ৰতিবাদী কাৰ্যসূচী তেখেতসকলে লোৱা দেখিবলৈ পোৱা গৈছে আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে যে এ পি ডি চি এলে বিসংগতিপূৰ্ণ স্মাৰ্ট মিটাৰৰ জৰিয়তে বিদ্যুৎ গ্ৰাহকসকলক কৰা শোষণ বন্ধ কৰাৰ দাবীত এই ধৰণে এ আই ডি এফে এক স্মাৰক পত্ৰ প্ৰদান কৰিব আৰু তাৰ কাৰণে বৈদ্যুতিক যি উপ সংসং দল আছে সংগনৰ কাৰ্যালয়ৰ সন্মুখত এনেধৰণে তেখেতসকলে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে মোৰ সহযোগীয়ে ইয়াৰে দৃশ্য দেখুৱাই গৈছে সহযোগী ইয়াৰ পোনে পোনে দৃশ্য দেখুৱাই যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু এনেধৰণে এতিয়া ৰাজ্যৰ সৰ্বত্ৰে দেখিবলৈ পোৱা গৈছে আচলতে কি ধৰণে এই স্মাৰ্ট মিটাৰক লৈ গ'লে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু তাৰ মাজতে দুনৈত এইবাৰ প্ৰতিবাদমুখৰ হৈ পৰিছে এ আই ডি এফ আৰু সৰ্বসাধাৰণ ৰাইজৰ পৰা বিসংগতিপূৰ্ণ স্মাৰ্ট মিটাৰৰ জৰিয়তে যি শোষণ কৰি আছে বুলি কৈছে তেখেতসকলে দাবী কৰি আছে সেয়া বন্ধ হ'বৰ কাৰণে তেখেতসকলে আহ্বান কৰিছে মই প্ৰতিবাদ আচলতে আপোনালোকে জানে মানে গোটেই অসমতে স্মাৰ্ট মিটাৰৰ নামৰ যি বিসংগতি চলি আছে মানে অন্যায় অন্যায়ভাৱে যিটো বিসংগতি মানে মানে কাষ্টমাৰক যি ঠগি আছে আগত আগত যিটো বিল আহিছিলে বৰ্তমান স্মাৰ্ট মিটাৰ দিয়াৰ দিয়াৰ পিছত মানে ডাবোল তিনি গুণলৈকে মানে বিল আহি আছে রাইজ রাইজ সজাগ হয়েছে আর রাইজর ফালের পৰা আমি রাইজর মানে মানে সমস্যার সপক্ষে আমি আমি সর্বভারতীয় গণতান্ত্রিক সংযোগ গণতান্ত্রিক মোর্চার পৰা আমি রাইজর সমস্যার হকে মাত মাতি ওই আমি আজি দুধনে এ বি ডি কার্যালয়ত আমি এখন মেমন্ডাম দিম স্মার্ট মিটারের বিপক্ষে যাতে ইয়ার অতি সনকালে ইয়ার মানে সমস্যা সমাধান করার আমি অনুরোধ জানাম গোয়ালপারা কত কত প্রতিবাদ আজি আজি আমাৰ গোৱালপাৰা যিকেইটা এ বি টি চি এল কাৰ্যালয় আছে গোটেইবিলাকত আজি এনেকুৱা কাৰ্যসূচী লগাইছে নিশ্চয় কৰিম আমি লৈ আহিছো ইয়াৰ পিছতো যদি মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে কৈছে যে স্মাৰ্ট মিটাৰত কোনোপধ্যেই মাচুল বৃদ্ধি নহয় বুলি তেখেতে কৈছে বা কৈ থকা হৈছে সংবাদ মাধ্যমৰ জৰিয়তে কৈ আহিছে সেয়া বিশ্বাস কৰেনে আপোনালোকে আৰু যদি সঁচাকৈ আপোনালোকৰ প্ৰতিবাদৰ পিছতো যদি স্মাৰ্ট মিটাৰৰ এই বিসংগতি আপোনালোকে যি কৈছে যে বিসংগতি হৈ আছে এই বিসংগতি যদি দূৰ নকৰে তেতিয়াহ'লে পৰৱৰ্তী সময়ত আপোনালোকৰ কি পদক্ষেপ হ'ব পৰৱৰ্তী সময়ত আমি নিশ্চয় ইয়াৰ সমস্যা যদি সমাধান নহয় স্থায়ীভাৱে সমস্যা সমাধান নহয় তেতিয়াহ'লে আমি ইয়াতকৈ আৰু তীৱভাৱে আন্দোলন গঢ়ি তোলোঁ বুলি আমি সাজুত হৈ থাকে নিশ্চয়কৈ এনেধৰণে মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে ৰাজ্যৰ সৰ্বত্ৰে যি স্মাৰ্ট মিটাৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে এনেধৰণে প্ৰতিবাদমুখৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে সেয়া ৰাজনৈতিক দলেই হওক দল সংগঠনে হওক ব্যক্তি বিশেষেই হওক সকলোৱে মাত্ৰ এটা কথাই কৈছে যে স্মাৰ্ট মিটাৰে আচলতে জলা কলা খুৱাইছে গ্ৰাহকক আৰু দিনক দিনে স্মাৰ্ট মিটাৰত যি মাচুল সেই মাচুল আচলতে দুগুণৰ পৰা তিনিগুণ বৃদ্ধি হোৱা বুলি তেখেতসকলে উল্লেখ কৰিছে আৰু এনেধৰণে আজি গোৱালপাৰা জিলাৰ চাৰিটাকৈ যি এ পি ডি চি এলৰ কাৰ্যালয় আছে তাৰ সন্মুখত এ আই ডি এফে এনেধৰণে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰে যি বিষয়া আছে বিষয়াৰ জৰিয়তে স্মাৰক পত্ৰ প্ৰদান কৰিব বুলি তেখেতসকলে আহ জনাইছে লগতে এই যি দাবীসমূহ আছে আচলতে এই দাবীসমূহ যদি চৰকাৰে বা শক্তি বিভাগে যদি মানি নলে তেতিয়াহ'লে পৰৱৰ্তী সময়ত জংকী গণতন্ত্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰো তেখেতসকলে হুংকাৰ প্ৰদান কৰিছে